এটা দুটা নহয় তিনিটা কই বছৰ উকলিল তিনি বছৰ অ তিনি বছৰ উকলি চাৰি বছৰত সোমাইছে আৰু আশা গল এটা ধৈৰ্যৰ বান্ধ সিঙো সিঙো হৈছে বান সাহায্য বঞ্চিত কলিয়াবৰৰ বানাক্ৰান্ত ৰাইজৰ কলিয়াবৰ বাসীয়ে কিয় আজিও পোৱা নাই বান সাহায্য কাৰ ভুলৰ বাবে তিনি বছৰে বঞ্চিত হাজাৰ হাজাৰ ক্ষতিগ্ৰস্ত 2017 চনৰ 12 আগষ্টৰ দিনা অনাকাংক্ষিত জলপ্ৰলয়ৰ সন্মুখীন হৈছিল কলিয়াবৰ মাজনিশা নগাঁও জিলাৰ ৰক্ষা কবচস্বৰূপ কলিয়াবৰৰ হাতীমৰাৰ মথাউৰি ছিঙি নিছিল ব্ৰহ্মপুত্ৰৰ কোবাল সোঁতে ভাঙি নিমিষতে প্লাবিত হৈছিল সমগ্ৰ কলিয়াবৰ নিশা হোৱাপাতিৰ পৰা প্ৰাণটো বচাই বহু লোক ঢাপলি মেলিছিল নিৰাপদ ঠাইলৈ ঘৰ বাৰীৰ লগতে পোহনীয়া গৰু ছাগলী সকলোবোৰ উটি গৈছিল বানত এয়া তিনি বছৰ আগৰ ভয়ংকৰ দৃশ্য কলিয়াবৰৰ বান বিভীষিকাৰ ইয়াৰ ছবি বান গল বিতৰ্ক হ'ল বহু ৰাজনীতিও হ'ল ৰাজ্য চৰকাৰে ঘোষণা কৰিলে ক্ষতিগ্ৰস্ত সকলোৰে বাবে বান সাহায্য জলসম্পদ মন্ত্ৰী তথা স্থানীয় বিধায়ক কেশৱ মহন্তই তৎপৰতাৰে ক্ষতিগ্ৰস্তৰ সাহায্যৰ বাবে প্ৰশাসনক নিৰ্দেশ প্ৰদান কৰিলে সাহায্যৰ ধনো মুকলি হ'ল সাহায্যৰ ধনক লৈ সৃষ্টি হ'ল ক্ষোভ আৰু প্ৰতিবাদ একাংশৰ ভুলৰ বাবে পাবলগীয়াই নাপায় নাপাবলগীয়াই পালে সাহায্য কেশৱ মহন্ত আহি চাই গ'ল একো নিদিলেও সাহায্য নিদিলেও একো নক'লেও আজিলৈকে একো দিয়াও নাই এতিয়া খালি কৈছে সেই তেতিয়া একদম দিম বুলি এতিয়া একোৱে দিয়া নাই দিব দিব শুনি আছোঁ দিয়া নাই আৰু কৰিম কি এতিয়া নিজে আৰু গোট চোটৰ পৰা পইচা পাতি লৈ পেলাইনি আৰু দুকোঠালি সৰু সৰুকৈ বনাই লৈছোঁ আৰু দিন হাজিৰা কৰি খোৱা মানুহ আৰু সাহায্য বিসংগতিৰ প্ৰতিবাদো হ'ল তদন্তৰ অন্তত কলিয়াবৰ ৰাজহ চক্ৰ বিষয়া কাৰ্যালয়ৰ মণ্ডলসহ কেইবাজনো গাঁওবুঢ়া নিলম্বিত হ'ল স্থগিত ৰখা হ'ল সাহায্য বিতৰণ দিন বাগৰিল 2019 চনৰ লোকসভা নিৰ্বাচন প্ৰচাৰ চলাবলৈ কলিয়াবৰলৈ গৈ এটা সপ্তাহৰ পিছতেই বান সাহায্য দিয়াৰ প্ৰতিশ্ৰুতি দিছিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিন্তু তিনিটা বছৰ উকলি যোৱাৰ পিছতো প্ৰতিশ্ৰুতি মাথো প্ৰতিশ্ৰুতিয়েই হৈ ৰ'ল আজিও ক্ষতিগ্ৰস্তই নাপালে বান সাহায্য বানত ঘৰ বাৰী হেৰুওৱা লোকসকলৰ খবৰ ল'বলৈ এতিয়া আহৰি নোহোৱা হ'ল স্থানীয় বিধায়ক কেশৱ মহন্তৰ চৰকাৰী ৰঙা ফিটাৰ মেৰপচত তিনি বছৰে বন্দী হৈ ৰ'ল কলিয়াবৰৰ ক্ষতিগ্ৰস্ত লোকসকল মানে 17 চনতে হৈছিলে 13 আগষ্টত ৰাতি তাৰপিছত আমি যেনে তেনে খালি প্ৰাণ লৈ পেলাই বাচিলোঁ ঘৰ বাৰী চব লৈ গ'ল আশা প্ৰতিষ্ঠা চবেই দিছিলে আজিলৈকে একো নাপালোঁ কিমান ক্ষতি মানে গোটেই ঘৰেই গ'ল ঘৰৰ ফাৰ্নিচাৰ গ'ল ঘৰ গ'ল গেছ গ'ল এইবিলাক চব আদায় হৈ গ'ল একো নাই কাপোৰ কানি চব গ'ল ফাৰ্নিচাৰ পৰ্যন্ত আজিলৈকে একো নাপালোঁ মন্ত্ৰী কেশৱ মহন্তই নিজৰ সমষ্টিৰ বান সাহাৰ্যৰ ক্ষেত্ৰত কিয় দৃঢ় পদক্ষেপ লোৱা নাই তাকে লৈ এতিয়া সৃষ্টি হৈছে বু বু বাবা সময় থাকোঁতেই বিধায়ক মহন্তই বান ক্ষতিগ্ৰস্তৰ আশা সুমনীয়াবোৰ ক্ষোভলৈ পৰ্যবেক্ষিত নোহোৱাৰ পূৰ্বেই ব্যৱস্থা নল'লে EVMত জবাবদিহি কৰিব যে সেয়া খাটাং কলিয়াবৰৰ পৰা পংকজ শইকীয়া ঈশান নিউজ